2023 বৰ্ষত ৰাজ্য কেনেকৈ চলালে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ৰাজ্য চলাবলৈ এবছৰত কিয় 10,000 কোটি ঋণ ললে চৰকাৰে কেনেকৈ বছৰটোত জনতাৰ ওপৰত চৰকাৰে বিহিলে নতুন নতুন কৰ 2023 চনৰ আজি শেষৰটো দিন এই দিনটোত আপোনাৰ মূৰত আছে 32,000 টকাৰ ধাৰ কাৰণ ইতিমধ্যে অসম চৰকাৰৰ ধাৰৰ পৰিমাণে অতিক্ৰম কৰিছে 130,000 কোটিৰ ঘৰ বিজেপি চৰকাৰৰ শাসনকালত কেনেকৈ অসম চৰকাৰৰ ধাৰ পৰিমাণ বৃদ্ধি পাব ধৰিছে সেয়া আপুনিও লক্ষ্য কৰিছে এই প্ৰতিবেদনত চাওক 2023 চনত কিমান টকাৰ ঋণ ললে অসম চৰকাৰে চাওক 2023 বৰ্ষত কেনেকৈ ৰাজ্য চলালে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দৈনিক অসমৰ এক প্ৰতিবেদন অনুসৰি 2023 বৰ্ষত অসম চৰকাৰে গ্ৰহণ কৰিছে সৰ্বমুঠ 10,000 কোটি ঋণ সেই অনুসৰি 2023 চনৰ জানুৱাৰী মাহৰ প্ৰথম সপ্তাহত 1,000 কোটি টকা আৰু 31 জানুৱাৰীত 800 কোটি টকা মিলাই সৰ্বমুঠ 1,800 কোটি টকা ঋণ লৈছিল অসম চৰকাৰে সেই ধাৰা অব্যাহত ৰাখি বছৰটোৰ শেষত ডিচেম্বৰ মাহত গ্ৰহণ কৰিছে 1,500 কোটি টকা ঋণ জানুৱাৰী মাহৰ পৰা ডিচেম্বৰলৈ সৰ্বমুঠ 10,000 কোটি টকা ঋণ লোৱা চৰকাৰৰ 2024 চনৰ 31 মাৰ্চলৈ সৰ্বমুঠ ঋণ হ'বগৈ 151,141 কোটি 91 লাখ টকা আনহাতে চৰকাৰী তথ্যমতে 2017-18 চনত অসমৰ জনমুৰি ঋণৰ বোজা আছিল 13,521 টকা কিন্তু 2023 চনৰ শেষত জনমুৰি ঋণৰ বোজা প্ৰায় 32,000 টকা হ'বগৈ কেৱল ধাৰেই নহয় চৰকাৰ চলাবলৈ চৰকাৰে বিভিন্ন সময়ত আৰোপ কৰি আহিছে নতুন নতুন কৰকাতলো উদাহৰণস্বৰূপে ইতিমধ্যে গুৱাহাটীৰ মাটিৰ চৰকাৰী দাম 8,70,00,000 পৰ্যন্ত বৃদ্ধি কৰিছে চৰকাৰে ফলত মাটি ক্ৰয় বিক্ৰয়ত জনতাই বহন কৰিব লাগে 5% পৰ্যন্ত মাচুল একে সময়তে বছৰটোত দুবাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰা হৈছে 30 ছেপ্টেম্বৰত বিদ্যুৎ মাচুল 30 পইচাৰ পৰা 99 পইচালৈ বৃদ্ধি কৰা হৈছে ইয়াৰ বিপৰীতে বছৰটোৰ শেষভাগত চৰকাৰে সভা সমিতি পথ সভা বিহুৰ আয়োজন আদি অনুষ্ঠিত কৰাৰ বাবে অনুমতি দিয়াৰ নামত 10,000 টকা পৰ্যন্ত মাচুল সংগ্ৰহৰ নিৰ্দেশ দিয়াত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বন্ধ কোঠাত সভা অনুষ্ঠিত কৰাৰ বাবদো চৰকাৰে 2,000 টকাৰ মাচুল লগাইছে অন্যহাতে টুল কৰ বাহাল ৰখাৰ স্বত্তেও 2023 চনত গাড়ী ক্ৰয়ৰ পঞ্জীয়ন মাচুল বৃদ্ধি কৰিছে বিভাগীয় কৰ্তৃপক্ষই এইদৰেই বছৰটোত 10,000 কোটিৰ ঋণৰ উপৰিও নতুন নতুন কৰকাতল আৰোপ কৰিলে চৰকাৰে অৱশ্যে চৰকাৰে ৰাজ্যৰ বিত্ত ব্যৱস্থাৰ দুৰৱস্থাক নাকচ কৰিলেও ৰাইজে নিজেই প্ৰত্যক্ষ কৰিছে 2023 চনটোত ৰাজ্য কেনেকৈ চলালে হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট